नमस्कार यह चार बजा आबल खबर स्टुडियो मैं प्राचल बीटीसी निर्वाचन फलाफल पीछते बीपीएफरे भंग हब बीजेपिर मित्रता मंगलदयत यह घोषणा बीजेपिर राष्ट्रीय साधारण सम्पादक दिलीप শইকীয়ার एबार बीटीसी निर्वाचन बीपीएफे नपाय नौ आसन हाग्रमा महिलारी हताशा भुगिसे कटाक्ष दिलीप শইকীয়ার मुठते इतना कथार कटाकटी चलिसे राजनैतिक दलर मजद बीटीसी निर्वाचन लो तार मजते बीटीसी निर्वाचन फलाफल पीछते बीपीएफरे मित्रता भंग हब बीजेपिये स्पष्ट कर दी मंगलदयत घोषणा करिसे बीजेपिर राष्ट्रीय साधारण सम्पादक दिलीप শইকীয়াই एबार बीटीसी निर्वाचन बीपीएफे नपाय नौ आसन हाग्रमा महिलारी हताशा भुगिसे कटाक्ष कर दिलीप শইকীয়াই हताशा भुगिसे इतना मुखर पर रातिपुवा कि ऊल्ए आबलि कि ऊल्ए ठीक नोआ बीपीएफर जी उनचल्लिस उन्त्रिस उन्नीस उन्नीस नियम मते नौ हम लगे नौ जे बीपीएफे पा तार कोनो गारंटी ना आज दिन पाँच बस कारण मित्रता दुहजार षोल सन यह सरकार कार्यकाल शेष हाले थको लगे आशा कर आरो बीटीसी निर्वाचन रिजाल्ट जिदिना ओलाब तार पिछदिनार पर बीपीएफर लगत आमार आरो तेने धरनर मित्र ना थाकिबो হাগ্রমাই मोर दादागिरी सह्य नक आमिओ तेर दादागिरी सह्य नको कोने कार दादागिरी सह्य करिबो राइजे राइजर दादागिरी हब लागे আমিনগাঁওত হাগ্রমাই মহিলারিক প্রত্যাহ্বান জনায় এই মন্তব্য করেছে মন্ত্রী হিমন্ত বিশ্ব শর্মা আমিনগাঁওত বিজেপির বুথ পর্যায়ের দলীয় কর্মীর বুথ কি বাত অনুষ্ঠানের প্রথমটো অনুষ্ঠানের শুভ উদ্বোধন করে মন্ত্রী হিমন্ত বিশ্ব শর্মা যাতে আমি আলোচনা হিসাবত এই কামখানি সমাধান করে আমার বুথটো শক্তিশালী আমি করিব পারো কোনে কার দাদাগিরি আজির দিনত সহ্য করে হয় না হয় তেওঁৰ দাদাগিৰি মই সহ্য নকৰো মোৰ দাদাগিৰি তেওঁ সহ্য নকৰে ৰাইজৰ দাদাগিৰি হ'ব লাগে আজি ভাৰতীয় জনতা পাৰ্টিৰ এটা কাৰ্যসূচী আছিলে যে প্ৰত্যেকটো বুথত একোখন সভা হ'ব যাক বুথ কি বাত বুলি কোৱা হ'ব আঠাইছ হাজাৰ বুথত আজি এই সভা অনুষ্ঠিত হৈছে আৰু মন্ত্ৰী বিধায়ক যোনেই নহওক কিয় আজি দিনটো নিজৰ ভোটগ্ৰহণ কেন্দ্ৰত গৈ তেওঁ উপস্থিত হ'ব লাগিব বিটিসি ইলেকশনত ব্যস্ত থকা সকলক রেহাই দি বাকি সকলে গৈ উপস্থিত হব লাগিব আজি ময়ো আমার লাসিতগড় গাঁও পঞ্চায়েতের আঠানব্বই নম্বর বুথত আহি এই সভাত অংশগ্রহণ করিলো আর সমান্তরালভাবে আজি অসমত আঠাইশ হাজার বুথত এই সভা চলি আছে ইফালে ডিব্ৰুগড়ত বুথ কি বাত অনুষ্ঠানত মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল কংগ্রেসের দিনের দুর্নীতি মধ্যভোগী দূর করে ভারতীয় জনতা পার্টিয়ে রাজ্যখনত উন্নতি করেছে আর এনেবর কারণের বাবে রাজ্যবাসী ভারতীয় জনতা পার্টির আপন হয়ে পড়েছে নিজের বুথর বুথ কি বাত অনুষ্ঠানত অংশগ্রহণ করে এই মন্তব্য মুখ্যমন্ত্রীর ভারতীয় জনতা পার্টির এশ এষষ্টি নম্বর বুথর চারি নম্বর ওয়ার্ডত বুথ কি বাত কার্যসূচীত মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে অংশগ্রহণ করে নিজের বুথর ভারতীয় জনতা পার্টির কর্মকর্তাসকলের নির্বাচনী দিকসমূহ আলোচনা করার প্রধানমন্ত্রী নরেন্দ্র মোদীর মন কি বাত অনুষ্ঠানত ভিডিও কনফারেন্সের জড়িয়ে অংশগ্রহণ করে সমগ্র রাজ্যতে আজি রাজ্যিক বিজেপির আহ্বানত প্রতিটি বুথত অনুষ্ঠিত হয়েছে বুথ কি বাত অনুষ্ঠান আঠাইশ হাজার বুথত আজি আমার রাজ্যিক সভাপতি মাননীয় রঞ্জিত দাস ডাঙরিয়ার নেতৃত্বত এই কার্যসূচীত বুথ সমিতির কার্যকর্তা সকলে স্থানীয় রাইজর সহযোগত কার্যসূচী আজি সফল রূপ দিয়ার বাবে উদ্যোগ লৈছে আর মোৰ ইয়াতে এই বুথতে মোৰ মানে যেহেতু ভোট দিব লগা হয় এশ এষষ্টি নম্বর ডিব্রুগড় বিধানসভা সমষ্টি গতি ইয়ালৈকে মই আহিলো কার্যসূচী যে দলে নির্ধারণ করেছে আর আমার কথা হয়েছে কি মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ার নেতৃত্ব চলা ছবছরিয়া এন ডি এ সরকার দিল্লিত আর বিজেপি নেতৃত্বাধীন মিত্রজোঁট যখন সরকার চাৰে চাৰি বছর দুইখন সরকারে জনগণৰ বাবে বহু কাম কৰিছে বিভিন্ন আঁচনি হাতত লৈছে সফল ৰূপায়ণ কৰিছে ইয়াৰ ফলত অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ প্ৰতিটো পৰিয়াল উপকৃত হৈছে ছাত্ৰ ছাত্ৰীৰ পৰা আৰম্ভ কৰি পুৰুষ মহিলা শ্ৰমিক খেতিয়ক দিব্যাংগ বৃদ্ধ বৃদ্ধা বিধৱা সকলো শ্ৰেণী সমাজৰ
राइज यार उपकृत गति के कथाबी आम बूथ समितर कार्यकर्ता घरे घरे गई राइजर এতে হাগ্রামার বিরুদ্ধে হরব হয়েছে বিশ্বজিৎ দৈমারী। হাগ্রামায় বিটিআরৰ ৰাইজক বিশ্বাসঘাতকতা কৰিছে। বিটিসিৰ চিফ হৈ হাগ্রামায় কেৱল লুণ্ঠনহে কৰিলে। বিটিআরৰ উন্নয়নৰ নামত অহা ধন এফালৰ পৰা লুণ্ঠন কৰিছে হাগ্রামা মহিলাৰীয়ে। বিশ্বজিৎ দৈমারীৰ অভিযোগ বিটিআরবাসীৰ সপোনক ধূলিচাত কৰিছে হাগ্রামায়। আঁচনিৰ নামত অহা ধন ঠিকাদাৰৰ সৈতে লগ লাগি নিজৰ পকেটত সোমাইছে হাগ্রামায়। বিটিআরৰ প্ৰতিটো আঁচনিতে সংঘটিত হৈছে দুৰ্নীতি। হাগ্রামায় উত্থাপন কৰা অভিযোগৰ পিছতে প্ৰতি অভিযোগ বিশ্বজিৎ দৈমারীৰ। আনহাতে শিক্ষক নিযুক্তিৰ নামত কোটি কোটি টকা আত্মসাত কৰা বুলি হাগ্রামা মহিলাৰীয়ে কৰা অভিযোগ নস্যাত কৰি বিশ্বজিৎ দৈমারীৰ মন্তব্য, মই কোনো শিক্ষকৰে টকা পোৱা নাই, হাগ্রামায়েহে খেলিছিল সেইসকল শিক্ষকৰ চাকৰি। যদি মোক বেয়া বেয়া নকয় তেতিয়াতো গোটেই ৰাইজটো তাৰ কাণ্ড কাৰখানাবিলাকতো গম পালে ন, গতিকে সেইটোৰ কাৰণে মোৰ প্ৰতি যাতে ৰাইজে সন্দেহ হয় তাৰ কাৰণে সেইবিলাক অপপ্ৰচাৰ চলাই আছে। গতিকে তাৰতো একো ৰাস্তাই নাই। আজি যিবিলাক তেওঁৰ ওপৰত অভিযোগ আহিছে তেওঁ এটা উত্তৰ দিব পৰা নাই। গতিকে উত্তৰ দিব নোৱাৰিলে বেলেগ ফালে এনে এটা ব্লেমটো দি ফালে তেওঁ নিজকে অলপ বচাই ৰাখিব খুজিছে। বাকী একো নাই। যদি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা 1000 কোটি টকা আহে, 600 কোটি টকা আহে, তেতিয়া কোৱা হয় ঠিকাদাৰক অলপ মাল লয়া পাৰ্চেণ্ট, তাৰপিছত তই 30 কোটিৰ স্কিম বনাই আন, কাৰোবাই কিবা এটা ছাপ্লাইৰ স্কিম আন, তাৰপিছত ছাপ্লাইৰ অৰ্ডাৰ দিব। আপোনালোকেতো মানে জানে যে এতিয়া কেক ৰিপৰ্টত কি আহিছে, 150 টকাৰ আঁঠুৱা, সেইটো হ'ল আপোনাৰ মেডিকেটেড আঁঠুৱা। ৱৰ্ল্ডত এটাই কোম্পানী আছে, কোনো 2-3টা বেলেগ বেলেগ কোৱালিটিৰ কোঠাই নাহে, আৰু যাৰ মাৰ্কেটৰ দাম 150 টকা। আৰু যদি অসম চৰকাৰে বিভিন্ন ট্ৰেন্সপৰ্টেশ্যন কিবা কিবি কষ্টত 200 টকা মানতে দি দিয়ে, সেইটো বিটিচিত আপোনাৰ 1100 টকাত মানে এখন এখন আঁঠুৱা কিনা দেখুৱাইছে, 3-4 হাজাৰ টকাৰ চাইকেল 8 হাজাৰত কিনা দেখুৱাইছে, 6-7 হাজাৰৰ 3 পাত আপোনাৰ 12 হাজাৰ টকা তাত দেখুৱাইছে। তেনেকুৱা ধৰণৰ বহুত আছে। আৰু বুঢ়া বুঢ়ী পেঞ্চনৰ যিটো পইচা, সেইটো যি মূলা বাঢ়ে তাৰ দুপাততে চিন, বয়স কম কিন্তু কাম ডাঙৰ। কোৱা হয় প্ৰতিভাধৰৰ পৰিচয় শৈশৱকালতে পোৱা যায়।